ৱেলকাম টু মাই চেনেল হেল্প বাই চইডিঅ' ডেৰ বেয় আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ছ' আপোনালোকে লেবাৰ কাৰ্ডখন কেনেকৈ বনাব চ' বহুতেই এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেটৰ কাৰণে চ' লেবাৰ কাৰ্ডখন বনাব পৰা নাই ছ' তাৰপিছত আপোনালোকে এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেটখন কেনেকৈ বনাব চ' আমি এইখন ভিডিঅ'ৰ পিছত নেক্সট ভিডিঅ'ত আলোচনা কৰিম ছ' সেইখন ভিডিঅ' পোৱাৰ কাৰণে আপোনালোকে যদি এতিয়ালৈকে মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেলেগটো ক্লিক কৰি দিব কিয়নো আমি যেতিয়াই নতুন নতুন ভিডিঅ' আপলোড কৰিম চ' তেতিয়াই আপোনালোকৰ ওচৰত ন'টিফিকেশ্যনখন আহি যাব চ' বিয়াৰ্ছ আজি আমি এইটো ভিডিঅ'ত প্ৰথমতে আলোচনা কৰিম ছ' আপোনালোকে লেবাৰ কাৰ্ডখন কেনেকৈ এপ্লাই কৰিব চ' প্ৰথমৰ পৰা শেষলৈকে ষ্টেপ বাই ষ্টেপ চাই থাকিব ছ' বিয়াৰ্চ এতিয়া আমি ভিডিঅ'খন ষ্টাৰ্ট কৰি আছোঁ ৱেলকাম টু মাই মোবাইল স্ক্ৰীণ আপোনালোকে প্ৰথমতে গুগল ব্ৰাজাৰ ক্ৰম বেজাৰ যিকোনো এটা অ'পেন কৰি দিব চ' মই গুগল ব্ৰাজাৰটো চুজ কৰি আছোঁ চ' অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াতে ছাৰ্চ কৰি দিব এল এ ভি অ' ইউ আৰ লেভাৰ আছাম চ' আপোনালোকে একেলগতে ছাৰ্চ কৰি দিব চ' চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব ছ' আপোনালোকে ইয়াতে চাব ডাব্লিউ ডাব্লিউ ডট লেভাৰ আছাম ডট ইন চ' আপোনালোকে এইখন লিংকত ক্লিক কৰি দিব এইখন লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত মেইন এটা পেজ অ'ভেন হৈ যাব ছ' ভেয় আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ অ'ভেন হৈ যাব চ' আপোনালোকে ইয়াতে সকলোকেইটা অপচন ইয়াতে ছাইছে চ' তাৰপিছত আপোনালোকে কি কৰিব চাব ইয়াতে চাইছে ৰেজিষ্ট্ৰেশ্যন পেজ ফৰ নিউ ৱাৰ্কাৰ চ' আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা ধৰণৰ এটা পেজ আহি যাব চ' প্ৰথমতে আপোনালোকৰ এইখন ফিল আপ কৰি ৰাখিব চ' কেনেকুৱা ফিল আপ কৰিব চ' মই দেখাই দি আছোঁ ইয়াতে চাব অফিচ চ' আপোনালোকে অফিচখন প্ৰথমতে চিলেক্ট কৰি ল'ব চ' মই চিলেক্ট কৰি আছোঁ ছ' ডেয়াৰ বেয়াৰ্ছ আপোনালোকে ইয়াতে চাই আছে মই চিলেক্ট কৰি আছোঁ অফিচ অফ দ্য লেবাৰ অফিচাৰ গোৱালপাৰা ছ' মোৰ যিহেতু গোৱালপাৰা হয়ছ' আপোনালোকৰ যিটো হয়ছো আপোনালোকে চিলেক্ট কৰি ল'ব চ' তাৰপিছত ইয়াতে চাব মই এইটো চিলেক্ট কৰি লৈছোঁ চ' চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে চাব নেম চ' আপোনালোকৰ নেমখন ইয়াতে দি দিব ছ' মই মোৰ নেমখন ইয়াতে দি আছোঁ ছ' নেমখন দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব ফাদাৰ হাজবেণ্ড নেম ছ' আপোনালোকে ইয়াতে যদি আপোনালোকৰ ইয়াতে ফাদাৰ নামখন দি ল'ব ছ' মই দি আছোঁ ভাডা নামখন দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব ডেট অফ বাৰ্থ চ' ডেট অফ বাৰ্থখন দি ল'ব চ' এইখন ডেট অফ বাৰ্থ আপোনাৰ দিব লাগিব যিয়ে এপ্লাই কৰি আছে চ' তাৰ ডেট অফ বাৰ্থখন ইয়াতে দিব লাগিব চ' মই দি আছো চ' ডেৰ বেয়াৰ আপোনালোকে ইয়াতে চাই আছে মই যেতিয়া ডেট অফ বাৰ্থখন চুজ কৰিম চ' চুজ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এটা বেলেগ ধৰণৰ পেজ আহি যাব চ' আপোনালোকে ইয়াতে বাজৰে ফ'ল' কৰি থাকিব চাব এনেকুৱা জানো আহে চ' আপোনালোকৰ ইয়াতে চাব কি কৈছে প্ৰথমতে এগ' লিমিটেড নট লেছ দেন আঠৰ ইয়াৰ্ছ ইন নট মোৰ দেন ফিফটি ফাইভ ইয়াৰ্ছ চ' আপোনালোকে আঠৰৰ পৰা পঁচপন্ন ইয়াৰৰ ভিতৰত এপ্লাই কৰিব পাৰিব চ' তাৰপৰা আপোনালোকে এটা ডকুমেণ্টছ চিলেক্ট কৰি ল'ব চ' মই লৈ আছোঁ ৱেইট কৰিব মই মোৰ পান কাৰ্ডখন ইয়াতে অলৰেডি ফটো মাৰিছোঁ ছ' ডেয়াৰ বেয়াৰ্ছ আপোনালোকে ইয়াতে চাব ফাইল আপডেটেড ছাকচেছফুলি চ' মোৰ ডেট অফ বাৰ্থখনৰ যিটো প্ৰুফ দিছিলোঁ আইডি প্ৰুফ চ' সেইখন অলৰেডি আপডেট ছাকচেছফুলি হৈ গৈছে চ' তাৰপিছত অলপমান স্কুল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াতে চাব ফটো চ' আপোনালোকে ফটোখন এতিয়া আপলোড কৰিব চ' ফটোখন আপলোড কৰাৰ কাৰণে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ যিটো এটা ফাইল মেনেজাৰ হয় যিকোনো এটা চুজ কৰি ল'ব চ' চুজ কৰাৰ পিছত আপোনালোকে ইয়াতে অলপ সময় ৱেইট কৰিব চাব মই মোৰ এটা ফটো দি আছোঁ চ' ফটোখন অলপ সময় ৱেইট কৰিব ইয়াতে প্লিজ ৱেইট বুলি দেখাই আছে চাব ইয়াতে কি কৈছে ফাইল আপডেটেড ছাকচেছফুলি চ' ছাকচেচফুল হৈ গৈছে তাৰপিছত ইয়াতে চাব এটা চিগনেচাৰ আপলোড কৰিব গৈছে চ' আপোনালোকে ইয়াতে চিগনেচাৰ আপলোড কৰি ল'ব চ' মই চিগনেচাৰ আপলোড কৰি লৈছোঁ অলপ সময় অপেক্ষা কৰিব ছ' চাব মই চিগনেচাৰখন আপলোড কৰি আছোঁ ৱেইট কৰিব ল'ডিং হৈ আছে চ' ডেয়াৰ বিয়াৰ্ছ আপোনালোকে ইয়াতে চাব ফাইল আপডেটেড ছাকচেছফুলি চ' মোৰ ছিগনেচাৰখনৰ আপডেট ছাকচেছফুলি হৈ গৈছে চ' বিহ তাৰপৰা ইয়াতে চাব আপোনালোকৰ জেণ্ডাৰ ছ' আপোনালোকৰ জেণ্ডাৰখন ইয়াতে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে চাব এটা মোবাইল নাম্বাৰ চ' আপোনালোকে এটা মোবাইল নাম্বাৰ দি দিব চ' মই মোৰ মোবাইল নাম্বাৰখন দি লৈছোঁ চ' দিয়াৰ পিছত স্কুল ডাউন কৰি ইয়াতে চাব কাষ্ট কেটেগৰী চ' আপোনালোকে কাষ্ট কেটেগৰীখন ইয়াতে চিলেক্ট কৰি ল'ব চ' আপোনাৰ যিটো হয় চিলেক্ট কৰি ল'ব ইয়াত যদি নাথাকে চ' তেনেকৈ আপোনালোকে আদাৰত ক্লিক কৰি ল'ব চ' মোৰ জেনেৰেল মই জেনেৰেল চিলেক্ট কৰি লৈছোঁ চ' তাৰপিছত ইয়াতে চাব মেৰিট ষ্টেটাছ চ' আপোনালোকে মেৰিট নে আনমেৰিট সেইটো চিলেক্ট কৰি ল'ব ছ' মই আনমেৰিড চিলেক্ট কৰি লৈছোঁ চ' তাৰপিছত ইয়াতে চাব ডেট অফ ৰিটায়াৰমেণ্ট চ' আপোনালোকে এইখন এনেই ৰাখিব চ' তাৰপিছত ইয়াতে চাব ইজ ইয়াৰ হাজবেণ্ড ৱাইফ ইজ এ মেম্বাৰ অফ দিছ বৰ্ড চ' আপোনালোকে নোট ক্লিক কৰি দিব চ' দিয়াৰ পিছত ইয়াতে চাব নেটলি অফ জব চ' ইয়াতে আপোনালোকে কোনটো জব কৰে সেইখন চিলেক্ট কৰি ল'ব ছ' মই আধাৰ দি দিছোঁ চ' দিয়াৰ পিছত ইয়াতে চাব এড্ৰেছ চ' আপোনালোকৰ এড্ৰেছখন ইয়াতে চিলেক্ট কৰি ল'ব চ' মই এড্ৰেছখন ইয়াতে দি আছোঁ ছ' আপোনালোকে ভালদৰে দি ল'ব ছ' ডেৰ ৱেয়াৰ্ছ আপোনালোকে ইয়াতে চাব মোৰ মই এড্ৰেছখন দি দিছোঁ চ' তাৰপিছত আপোনালোকে ইয়াতে চাব আপোনালোকৰ ডিষ্ট্ৰিক্ট চ' ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব চ' মোৰ ডিষ্ট্ৰিক্ট হ'ল গোৱালপাৰা ছ' মই চিলেক্ট কৰি আছোঁ চ' চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে চাব আপোনালোকৰ ব্লক চ' ব্লকখন আপোনালোকে চিলেক্ট কৰি ল'ব চ' মই মাটি অহাই চিলেক্ট কৰি লৈছোঁ চ' আপোনালোকৰ যিটো হয় চ' তেনেক্ষেত্ৰত আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াতে চাব ৱাৰ্ড চ' আপোনালোকৰ জি পি নেম অথবা ৱাৰ্ডখন ইয়াতে আপোনালোকে চিলেক্ট কৰি ল'ব চ' মই মোৰ মাটিয়ে মই চিলেক্ট কৰি লৈছোঁ ছ' তাৰপিছত আপোনালোকে ইয়াত চাব পিনক'ড চ' আপোনালোকৰ পিনক'ডখন ইয়াতে দি দিব চ' দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব চেম এজ দ্য প্ৰেজেণ্ট এড্ৰেছ ত' আপোনালোকে যিটো ওপৰত এড্ৰেছখন দিছে চ' সেইটো যদি একেই হয় চ' সেইটো চ' তেনেক্ষেত্ৰত আপোনালোকে ইয়াতে ৰাইটত ক্লিক কৰি দিব চ' তাৰপিছত ইয়াতে চাব আপোনালোকৰ বেংক একাউণ্ট নাম্বাৰ বেংক নেম আইফ চি কৰ্ড ব্ৰাঞ্চ নেম চ' আপোনালোকে সকলোখিনি ইয়াতে ফ্লাপ কৰি দিব চ' মই ফ্লেপ কৰি আছোঁ ছ' ডেৰ ৱেয়াৰ্ছ আপোনালোকে চাব ইয়াতে মোৰ বেংকৰ ডিটেইলছখিনি ফ্লাপ কৰি দিছোঁ চ' তাৰপিছত ইয়াতে চাব বেংক পাছবুক ফাৰ্ষ্ট পেজ চ' আপোনালোকৰ বেংকৰ যিটো পাছবুক আহে সেইটো আপোনালোকে ফাৰ্ষ্ট পেজটো আপোনালোকে ইয়াতে পেষ্ট কৰি দিব চ' আপলোড কৰি আছোঁ মই অলপ সময় অপেক্ষা কৰিব চ' আপলোড কৰাৰ কাৰণে ইয়াতে চাব ছয়ছ তাৰিখটো ছয়ছ তাৰিখত ক্লিক কৰি দিব চ' ক্লিক কৰাৰ লগে লগে আপোনালোকে ফাইল যদি আপোনালোকে কেমেৰাৰ পৰা দিয়ে চ' তেনেক্ষেত্ৰত ইয়াতে ক্লিক কৰি দিব আৰু যদি ফাইলৰ পৰা দিয়ে চ' ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফাইলখন অ'পেন হৈ যাব চ' তাৰপিছত মই এতিয়া মোৰ বেংক পাছবুকখন চিলেক্ট কৰি আছোঁ চ' অলপ সময় ৱেইট কৰিব প্ৰচেছখনত আছে প্লেজ ৱেট আপডেটিং হৈ আছে চ' আপোনালোকে ইয়াতে চাব মোৰ অলৰেডি বেংক পাছবুকখন আপডেট হৈ গৈছে চ' তাৰপিছত আপোনালোকে ইয়াত চাব আধাৰ কাৰ্ড চ' যদি আপোনালোকে আধাৰ কাৰ্ডখন আছে চ' তেনেক্ষেত্ৰত ইয়েচত ক্লিক কৰি দিব আৰ জিজ নাই চ' তেনেক্ষেত্ৰত নোট ক্লিক কৰি দিব চ' মই এছত ক্লিক কৰি দি আছোঁ দিয়াৰ পিছত আপোনালোকে ইয়াত চাব আধাৰ অংশ আপোনালোকৰ আধাৰ নম্বৰখন ইয়াতে দি দিব চ' মই দি আছোঁ ছ' দিয়াৰ পিছত আপোনালোকে চাব ইয়াতে আধাৰ কাৰ্ড কপি চ' আপোনালোকে ইয়াতে আধাৰ কাৰ্ড কপিখন ইয়াতে পেষ্ট কৰি দিব ছ' বিয় এতিয়া মই আপোনালোকৰ ওচৰত দেখাম চ' আপোনালোকে কেনেকৈ আপলোড কৰিব চ' ইয়াতে চাব চইচ ফাইলটো চইচ ফাইলত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ফাইলত ক্লিক কৰি চ' আপোনালোকৰ যিটো আধাৰ কাৰ্ড হৈছে সেইখন আপোনালোকে লৈ আহিব চ' ইয়াতে চাব মই অলৰেডি ফটো মাৰি ৰাখিছোঁ তাৰপিছত ইয়াতে চাব অলপ সময় ৱেইট কৰিব বিচাৰিছে চ' অলপ সময় ৱেইট কৰিব চ' চবেই ইয়াতে আপডেট হৈ গৈছে চ' তাৰপিছত ইয়াতে চাব ডু ইউ হেভ এ আয়ুস্মান ভাৰত কাৰ্ড যদি আপোনালোকৰ আয়ুস্মান ভাৰত কাৰ্ডখন থাকে চ' তেনেক্ষেত্ৰত এছত ক্লিক কৰি দিব আৰু যদি আয়ুষ্মান ভাৰত কাৰ্ডখন নাই চ' তেনে ক্ষেত্ৰত নোট ক্লিক কৰি দিব চ' মই নোট ক্লিক কৰি দিছোঁ চ' তাৰপিছত ইয়াতে চাব ইনপ্লেয়াৰ নেম চ' ইয়াতে নামখন আপোনালোকৰ দি দিব ছ' মই নামখন দি লৈছোঁ চ' দিয়াৰ পিছত এ চাব ইনপ্লেয়াৰ চ' আপোনালোকৰ যিটো ভিলেজ চ' আপোনালোকে সকলোখিনি ইয়াতে দি দিব চ' মই দি আছোঁ চ' তাৰপিছত ইয়াতে চাব আপোনালোকৰ কি কৈছে ইয়াতে ই এছ আই পি এফ নাম্বাৰ চ' আপোনালোকৰ যিটো পি এফ নাম্বাৰ আছে চ' পি এফ নাম্বাৰখন ইয়াতে দি দিব চ' তেনেকুৱা যদি নাই চ' দিব নালাগে চ' তাৰপিছত ইয়াত চাব এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট চ' আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন ইয়াতে দি দিব চ' মই দি আছোঁ ছ' ডেৰ বিয়ৰ্চ তাৰপিছত আপোনালোকে ইয়াতে চাব এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট চ' আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন ইয়াতে দি দিব চ' ফটোকপিখন দিয়াৰ পিছত আপোনালোকে ইয়াতে চাব নমনি চ' নুমনিৰ ডিটেইলছখন ইয়াতে দিব লাগিব চ' যোনে নমুনি থাকিব চ' তাৰ নামখন ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে এগ এগোখন দিব লাগিব ৰিলেশ্যনশ্বিপ যিখন নুমুনি দিছে সেইখন আপোনালোকৰ কি হয় চ' সম্বন্ধখন ইয়াতে দিব তাৰপিছত ইয়াতে চাব এড্ৰেছ চ' নুমুনিখনৰ এড্ৰেছখন দি দিব তাৰপিছত ইয়াতে এখন ফটো চুজ কৰি ল'ব চ' চুজ কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে চাব নুমুনি নমিনিকেশ্যন ফ্ৰম কপি চ' আপোনালোকে ইয়াতে চাব সকলোখিনি কৰাৰ পিছত ছ' আপোনালোকে ইয়াতে সেই নুমুনীখনৰ কপিখন দিয়াৰ পিছত আপোনালোকে ইয়াত চাব প্ৰিণ্ট চ' প্ৰিণ্ট কৰি এইখন ফৰ্মখন যিখন আপোনালোকে ওলাব চ' এইখন ওলাই ইয়াতে চাব ৰেজিষ্ট্ৰেশ্যন ফৰ্ম কপি চ' এইখন ফৰ্ম আপোনালোকে কম্পিউটাৰৰ পৰা প্ৰিণ্ট কৰি ল'ব চ' প্ৰিণ্ট কৰাৰ পিছত ইয়াতে আপোনালোকে দি ল'ব চ' ইয়াতে দিয়াৰ পিছত আপোনালোকে ইয়াত চাব গেট অ' টি পি চ' গেট অ' টি পিখন যেতিয়া আহিব অ' টি পিখন অহাৰ পিছত আপোনালোকে ইয়াত চাব ইণ্টাৰ অ' টি পি কমপ্লিট ৰেজিষ্ট্ৰেশ্যন চ' ইয়াতে দি আপোনালোকে কমপ্লিট ৰেজিষ্ট্ৰেশ্যন হৈ যাব চ' তাৰপিছত ইয়াতে চাব নেক্সট চ' নেক্সটত আপোনালোকৰ এটা পে'মেণ্ট কৰিব লাগিব চ' পে'মেণ্টখিনি কৰিলে হৈ গ'ল চ' বেয়াৰ্ছ এইখিনিতো মই আজি ভিডিঅ'খন সম্পূৰ্ণ কৰিলোঁ যদি আপোনালোকৰ কোনো ধৰণৰ কৰাত অসুবিধা হয় বা বুজাতো অসুবিধা হয় তেনে তেনেক্ষেত্ৰত মোৰ ডিছক্ৰিপশ্যনটো মই মোবাইল নম্বৰ দি থ'ম তাতে আপোনালোকক যোগাযোগ কৰি পাৰিব অথবা যিকোনো ধৰণৰ অসুবিধা হওক ছ' মোৰ লগত যোগাযোগ কৰি সমাধান কৰি ল'ব পাৰিব চ' বেয়াৰ্ছ এতিয়া মই ভিডিঅ'খন শেষ কৰি দিলোঁ থেংক ইউ ফৰ ৱাটিং মাই ফুল ভিডিঅ'